সেই মানুহসকলক আচলতে উত্তৰটো দিব আহিছোঁ, কাৰণ অকণমান ধৈৰ্য ধৰি মোক গালাগালি কৰাটো ভালেই আছিল। কোন সঁচা কোন মিছা এইখিনি জানিব লাগিছিলে, কিন্তু মোক নজনাকৈ যিসকল মানুহে মোকেই কৈছে মই মিছলীয়া, মই টকাৰ লগত কৰিছোঁ। মই যদি সঁচা কথা ক'বলৈ গ'লে, মই যদি টকাৰ লগত কৰিলোঁ হয়, টকা লৈ গুৱাহাটীলৈকে মুস্তাফিজুৰক মানে মানুহক পঠিয়াইছিলে। সেইখিনি টকা মই ৰখা নাই, কিন্তু কাৰণ অন্যায় হৈছে, মই প্ৰতিবাদ কৰিম, মই টকা দি কি কৰিম। তোমাৰ লগত কি হৈছিল, তুমি খুলি কোৱাচোন কি হৈছিল সেইদিনা, বা তোমাৰ লগত মুস্তাফিজে বিভিন্ন সময়ত কেনেকুৱা ধৰণৰ ব্যৱহাৰ কৰিছিল? হয়, পইচা লৈ আহিছিলে যেতিয়া মই আপোনালোকৰ ইয়াতে আহি তাৰ অভিযোগখিনি উত্থাপন কৰিছিলোঁ আৰু এজাহাৰ দিছিলোঁ। সেইখিনি সময়ত পইচা লৈ পঠিয়াইছিলে ইয়াতে, যে মোৰ কি লাগে বা কেনেকৈ মই সন্তুষ্ট হওঁ, যে ছোৱালীজনী মিছা মিছলীয়া হেৰি কৰিছে, আমাক কোনেও পুলিচে মোক আমাক গ্ৰেপ্তাৰ কৰিব নোৱাৰে, আমাক একো কৰিব নোৱাৰে, মোৰ ওপৰত নাকি মানহানিৰ মামলা কৰিব, কি কৰিব, আজিলৈকেতো একোৱেই কৰা নাই। সেই মুস্তাফিজুৰ ৰহমান আজি লাষ্ট পৰ্যায়ত চেললৈকে গ'ল। নমস্কাৰ, অসম লাইভ 24ৰ এটা বিশেষ অনুষ্ঠানলৈ মই অৰূপ মৰাঙে স্বাগতম জনাইছোঁ। আচলতে বিশেষ অনুষ্ঠান নহয়, আমাৰ মাজত এগৰাকী যুৱতী কিছু সময় পূৰ্বে হঠাৎ আহি উপস্থিত হৈছিলহি আৰু এই যুৱতীগৰাকী কিছুমান অভিযোগ লৈ আহিছিল। আচলতে অভিযোগবোৰ আছিল এনেধৰণৰ, আমি দেখা পোৱা গৈছিলোঁ যে আপোনালোকে দেখি আছিল যে আমি ধাৰাবাহিকভাৱে কিছুদিনৰ পৰা মুস্তাফিজুৰ ৰহমানৰ বিৰুদ্ধে, ইউটিউবাৰ মুস্তাফিজুৰ ৰহমানৰ বিৰুদ্ধে আমি অসম লাইভ 24ৰে ধাৰাবাহিকভাৱে প্ৰতিবেদন আগবঢ়াই আছিলোঁ আৰু এই প্ৰতিবেদনত প্ৰকাশ পাইছিল যে মুস্তাফিজুৰ ৰহমানে কেনেদৰে একাংশ যুৱকক মুস্তাফিজুৰ ৰহমানে হত্যাৰ ভাবুকি দিছিল, একাংশ যুৱতীক টকাৰ প্ৰলোভন দি যুৱতীসকলক তেওঁ ভিডিঅ' গীতত অভিনয় কৰাৰ লগতে কেনেদৰে তেওঁ যৌন উৎপীড়ন চলাইছিল আৰু কেনেদৰে মুস্তাফিজুৰ ৰহমানে কণ কণ একাংশ নাবালক ল'ৰা ছোৱালীক তেওঁ কেনেদৰে ব্যৱহাৰ কৰিছিল সেই ধৰণৰ ভিডিঅ'ত। আৰু শেহতীয়া পৰ্যায়ত দেখা পোৱা গৈছে যে এগৰাকী বিতৰ্কিত ইউটিউবাৰ মুস্তাফিজুৰ ৰহমান গ্ৰেপ্তাৰ হ'ল। গ্ৰেপ্তাৰ হোৱাৰ পিছত এগৰাকী যুৱতী আহি আমাৰ কাৰ্যালয়ত উপস্থিত হৈছে। এগৰাকী যুৱতীয়ে তেখেতৰ প্ৰতিক্ৰিয়া জনাব বিচাৰিছে মুস্তাফিজুৰ ৰহমানৰ বিৰুদ্ধে, কিয়নো যুৱতীগৰাকীৰ যথেষ্ট ক্ষোভ আছিল মুস্তাফিজুৰ ৰহমানৰ বিৰুদ্ধে। প্ৰথমতে মই যুৱতীগৰাকীৰ প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিম যে তেওঁ মুস্তাফিজুৰ ৰহমানে গ্ৰেপ্তাৰ হোৱাৰ পাছত যুৱতীগৰাকীৰ প্ৰতিক্ৰিয়া কি। এইখিনিতে মই আপোনালোকক এটা স্পষ্টীকৰণ জনাব বিচাৰিছোঁ যে আমি কিছুমান নীতি নিয়মৰ মাধ্যমেৰে যাবৰ কাৰণে আমি যুৱতীগৰাকীৰ যি ওপৰৰ আপোনালোকে মুখমণ্ডল, সেই মুখমণ্ডল আমি আপোনালোকক কিন্তু ব্লাৰ কৰিহে দেখুৱাম। প্ৰথমতে তোমাৰ প্ৰতিক্ৰিয়া কি থাকিব মুস্তাফিজুৰ ৰহমান গ্ৰেপ্তাৰ হোৱাৰ পাছত? হয়, মোৰ সঁচাকৈ এই খবৰটো পাই বহুত বেছি ভাল লাগিছে, কাৰণ আজিৰ পৰা 6-7 মাহ আগতে যেতিয়া মই তাৰ বিৰুদ্ধে এইখিনি অভিযোগ আনিছিলোঁ, তেতিয়া একাংশ মানুহে মোক মিছলীয়া বুলি আখ্যা দিছিলে। মই হেনো মিছা কথা কৈ আছোঁ, মুস্তাফিজুৰ ৰহমান সঁচা। আজি যিহেতু দেখা গৈ আছে, ভাল এটা, বহুত ভাল লাগি আছে সঁচা কথা ক'বলৈ গ'লে, কিবা এটা ন্যায় পাইছোঁ বুলি মানে আশা কৰোঁ। যদিও মোৰ ক্ষেত্ৰত এইটো হোৱা নাই, বেলেগৰ ক্ষেত্ৰত হৈছে, তথাপিও মোৰ ভাল লাগি আছে, ন্যায় পাইছোঁ বুলি আশা কৰি আছোঁ আৰু। তুমি যিহেতু মুস্তাফিজুৰ ৰহমানৰ বিৰুদ্ধে বিভিন্ন সময়ত তুমি কেইবাটাও যথেষ্ট গুৰুতৰ অভিযোগ উত্থাপন কৰিছিলা, কিছুদিনৰ পূৰ্বে বা কিছুমাহৰ পূৰ্বে এগৰাকী যুৱতীয়ে আমাৰ কাৰ্যালয়লৈ আহি মুস্তাফিজুৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন কৰিছিল, কিন্তু পিছৰ পৰ্যায়ত এগৰাকী যুৱতীক অসমৰ বহুতো জনতাই, এই যুৱতীগৰাকীক তেওঁলোকে সমালোচনা কৰিছিল যে তাই মিছা অভিযোগ মুস্তাফিজুৰৰ বিৰুদ্ধে উত্থাপন কৰিছে বুলি, কিন্তু শেহতীয়া পৰ্যায়ত ওলাই পৰিল যে কোন সঁচা আছিল কোন মিছা আছিল। তুমি কি ক'বা, এতিয়া তুমি ইতিমধ্যে যে প্ৰমাণিত হৈ পৰিছা যে তোমাৰ যিখিনি গোচৰ আছিল সেই গোচৰখিনি ভিত্তিহীন নাছিল? হয়, মই যিখিনি গোচৰ দিছিলোঁ আচলতে সেইখিনি সময়তো মই খবৰ যিমানখিনি পাইছিলোঁ বা দেখা পাইছিলোঁ, গোৱালপাৰা পুলিচ আৰক্ষীয়ে ভালেখিনি তদন্ত কৰিছিলে, কিন্তু সেইখিনি সময়ত মুস্তাফিজুৰক ধৰিব পৰা নাছিল, কিয় বা সেইটো মই ভালকৈ নাজানো, সিহঁতৰ ভিতৰৰে কথা। কিন্তু এতিয়া যিখিনি দেখা পাই আছোঁ, এতিয়া ছেইম গোচৰতে মুস্তাফিজুৰ ৰহমান গ্ৰেপ্তাৰ হৈ অৱশেষত জেললৈ প্ৰেৰণ কৰা হৈছে। কালি মই গৈছিলোঁ তাতে দেখা কৰিব, জাষ্ট মই গৈছিলোঁ। তুমি কিয় দেখা কৰিব গৈছিলা, যে তোমাৰ শত্ৰুক তুমি নিজৰ চকুৰে চাবলৈ গৈছিলা নেকি? হয়, কাৰণ মুস্তাফিজুৰ ৰহমানে এনেকুৱাও হ'ব, হয়তো মই ভাবিছিলোঁ এনেকুৱা হ'ব পাৰে, দুদিন তিনিদিন লগা পতাকি পিছত যদি বাই চান্স ওলাইও যায় তেতিয়া সি ক'ব যে নাই, এইবিলাক মিছা কথা, মোকতো কোনে গ্ৰেপ্তাৰ কৰা নাই। কাৰণ যিখিনি সময়ত মুস্তাফিজুৰ ঘৰতে পুলিচ গৈছিল, সেই ঘৰৰ পৰা পলাই গৈছিল, সেইখিনি সময়ত ফেচবুক লাইভতে সি চিঞৰিছে মুস্তাফিজুৰ ৰহমান কোনো ধৰণৰ কেছেই ইয়াৰ নামতে হোৱা নাই। মুস্তাফিজুৰ ৰহমানে একাংশ ইউটিউবাৰ বা এগৰাকী যুৱতীকে নহয়, অসম লাইভ 24কো তেখেতে ভিডিঅ'ৰ যোগেদি কিছুমান ভাবুকি ভৰা মেছেজ পঠাইছিল, তেওঁ বাৰ্তা পঠাইছিল যে অসম লাইভ 24ৰে তেওঁৰ ওপৰত মিছা গোচৰৰ সম্পৰ্কত প্ৰতিবেদন আগবঢ়াইছোঁ বা তেওঁৰ ওপৰত যিসমূহ গোচৰ আছিল সেই সম্পূৰ্ণ মিছাৰ আশ্ৰয়লৈ আমি প্ৰতিবেদন আগবঢ়াইছিলোঁ। বিভিন্ন ধৰণৰ তেওঁ বদনাম অসম লাইভ 24ৰ ওপৰত তেওঁ আৰোপ কৰিছিল। ইয়াৰ উপৰিও যেতিয়া তুমি মুস্তাফিজুৰৰ বিৰুদ্ধে যেতিয়া তুমি গোচৰ দিছিলা গোৱালপাৰা আৰক্ষীত, গোৱালপাৰা আৰক্ষীয়ে তোমাৰ গোচৰসমূহ
লোৱাৰ পিছত তেওঁলোকে তদন্ত প্ৰক্ৰিয়াটো কেনেদৰে আগবঢ়াইছিল? তুমি তেওঁলোকৰ তদন্ত প্ৰক্ৰিয়াত তুমি সন্তুষ্ট আছিলানে? যিহেতু আজি মুস্তাফিৰ গ্ৰেপ্তাৰ হ'ল, কিন্তু এই গ্ৰেপ্তাৰ হোৱাৰ আঁৰত কিন্তু অন্য এগৰাকী কিশোৰীয়েহে যৌন উৎপীড়ন চলোৱা এটা গোচৰ দিছিল। কিন্তু তোমাৰ যিখিনি গোচৰ তুমি দিছিলে, সেই গোচৰখিনি গোৱালপাৰা আৰক্ষী কিমান তেওঁলোকে গ্ৰহণ লৈ তেওঁলোকে কিমান মানে আগবঢ়াইছিল মুস্তাফিজৰ গ্ৰেপ্তাৰ কৰিবৰ কাৰণে বা আটক কৰিবৰ কাৰণে? আৰক্ষীৰ ভূমিকা কি আছিল তোমাৰ ক্ষেত্ৰত? যদিও ফাৰ্ষ্ট পৰ্যায়ত দেখা গৈছে মুস্তাফিজৰ ভালকৈ যদিও কিবা এটা কৰা নাছিলে, মই লাষ্ট পৰ্যায়ত দেখা পাইছোঁ ভাল তদন্ত কৰিছে। মোক বিভিন্ন সময়ত মোক গোৱালপাৰা থানাৰ পৰা মোক জনোৱা হৈছে এনেকুৱা এনেকুৱা তদন্ত হৈ আছে, বা মোক এতিয়াও যদি মই কেতিয়াবা ফোন কৰিছোঁ মোক জনোৱা হৈছে যে আপোনাৰ তদন্ত চলি আছে, দীঘলীয়া তদন্ত হ'ব, সেনেকুৱা কৰি মোক জনোৱা হৈছে। ভাল তদন্ত পাইছোঁ লাষ্ট পৰ্যায়ত, মই সন্তুষ্ট যথেষ্টখিনি হয়। এতিয়া মুস্তাফিজৰ যিহেতু গ্ৰেপ্তাৰ হ'ল, গ্ৰেপ্তাৰ হোৱাৰ পিছত তুমি নতুনকৈ গোচৰ আকৌ আৰোপ কৰিবা নেকি যে মুস্তাফিজৰ বিৰুদ্ধে তুমি যে সুখী হোৱা নাই, বা এইটো মই যিটো গোচৰ দিছিলোঁ সেই ধাৰাটো মুস্তাফিজৰ ওপৰত লগোৱা নাই, সেই গোচৰ সম্পৰ্কত তুমি আকৌ গোৱালপাৰা আৰক্ষী কাষ চাপিবা নেকি? নাই, মোৰ তেনেকুৱা ধৰণৰ কোনো বৰ্তমান অভিযোগ নাই, কাৰণ মই যিখিনি কৰিব লগা আছিলে, যিখিনি মোৰ লগতে সঁচা কথা ক'বলৈ গ'লে মোৰ লগতে বহুতখিনি অন্যায় হৈছিলে, আৰু অন্যায়খিনি হোৱাৰ কাৰণে মই প্ৰতিবাদ কৰিছিলোঁ। আকৌ এবাৰ অসম লাইভ 24 দৰ্শকসকলক মই তোমাৰ মুখেৰে জানিব বিচাৰিম যে তোমাৰ লগত কি হৈছিল, তুমি খুলি কোৱাচোন কি হৈছিল সেইদিনা, বা তোমাৰ লগত মুস্তাফিজৰ বিভিন্ন সময়ত কেনেকুৱা ধৰণৰ ব্যৱহাৰ কৰিছিল? নাই, সেইখিনিতো মই যিহেতু আগতে কৈছোঁ, পুৰণা কথাখিনি মই বৰ্তমান ক'ব নিবিচাৰোঁ, কাৰণ একাংশ মানুহে এনেকুৱা কৰি মোক গালাগালি কৰিছে, চবে কৰা নাই যদিও কিছুমান মানুহে, কিছুমান এচাম লোকে মোক, কিছুমান ইউটিউবাৰে হওক, নিউজ লাইভৰ পৰা হওক, কিছুমানে মানে এনেকুৱা কৰি মোক বেয়াকৈ গালি দিছে। আজি মই সেই মানুহসকলক আচলতে উত্তৰটো দিব আহিছোঁ, কাৰণ অকণমান ধৈৰ্য ধৰি মোক গালাগালি কৰাটো ভালেই আছিল, কোন সঁচা কোন মিছা এইখিনি জানিব লাগিছিলে, কিন্তু মোক নজনাকৈ যিসকল মানুহে মোকেই কৈছে মই মিছলীয়া, মই টকাৰ লগত পৰিছোঁ, মই যদি সঁচা কথা ক'বলৈ গ'লে মই যদি টকাৰ লগত পৰিলোঁ হয়, টকা লৈ গুৱাহাটীলৈকে মুস্তাফিজুৰ ৰহমানে মানুহক পঠিয়াইছিলে, সেইখিনি টকা মই ৰখা নাই, কিন্তু কাৰণ অন্যায় হৈছে, মই প্ৰতিবাদ কৰিম, মই টকা দি কি কৰিম। আৰু এটা, এইখিনিতে আৰু এটা অভিযোগ, যিহেতু আমি পিছৰ পৰ্যায়ত মুস্তাফিজুৰ এই সম্পৰ্কত প্ৰতিবেদন আমি লাহে লাহে কমাই দিছিলোঁ বা আমি কৰা নাছিলোঁ, কিন্তু আমি এটা অভিযোগ লাভ কৰিছিলোঁ যে পিছৰ পৰ্যায়ত যেতিয়া তুমি গুৱাহাটীত আছিলা, গুৱাহাটীত থকাৰ সময়ত মুস্তাফিজুৰ কিন্তু একাংশ লোকক তোমাক চাবৰ কাৰণে তুমি ক'ত আছা বা তোমাক ভাবুকি দিছিল বা তোমাক পইচা দি মেনেজ কৰিব বিচাৰিছিল, সেইখিনি কি সঁচা আছিল নে মিছা আছিল? যিহেতু আজি যিহেতু এই প্ৰসংগটো আহিছে, এই প্ৰসংগ আঁত ধৰিয়ে মই কথাখিনি তোমাক আজি সুধিছোঁ। হয়, পইচা লৈ আহিছিলে যেতিয়া মই আপোনালোকৰ ইয়াতে আহি তাৰ অভিযোগখিনি উত্থাপন কৰিছিলোঁ আৰু এজাহাৰ দিছিলোঁ, সেইখিনি সময়ত পইচা লৈ পঠিয়াইছিলে ইয়াতে যে মোৰ কি লাগে বা কেনেকৈ মই সন্তুষ্ট হওঁ। কিন্তু মই সঁচা কথা এটা কথাই মই বাৰ বাৰ কৈ গৈছোঁ যে মোৰ ন্যায় লাগে, মোৰ পইচা পাতি মোৰ নালাগে, মোৰ ন্যায় লাগে। আৰু সেইখিনি সময়তে বিভিন্ন ধৰণৰ মানুহে মোক বুজাইছিলে যে পইচা পাতি কিবা এটা লয়, তুমি কিবা এটা কৰিলে, মইতো পইচাৰ কাৰণে কৰা নাই, মই অন্যায় হৈছে মই প্ৰতিবাদ কৰিছোঁ, আৰু এনেকুৱা অন্যায় হৈ থাকিলে মই প্ৰতিবাদ কৰিয়েই যাম। আজি সঁচা অৰ্থত ক'বলৈ গ'লে মানে আজি তুমি আজি ন্যায় লাভ কৰিছা? যদিও মোৰ ক্ষেত্ৰত হোৱা নাই, বেলেগৰ ক্ষেত্ৰত হৈছে কথা, তথাপিও মোৰ বহুত বেছি ভাল লাগিছে, কাৰণ মোৰ আৰু মোৰ নিজৰ চকুৰে কালি গৈ মই দেখা তাক চাই আহিছোঁ, বহুত বেছি ভাল লাগিছে। যিজন ইউটিউবাৰ মুস্তাফিজুৰ ৰহমানে ধম্বালি কৰিছিলে যে ছোৱালীজনী মিছা মিছলীয়া হেৰি কৰিছে, আমাক কোনেও পুলিচে মোক আমাক গ্ৰেপ্তাৰ কৰিব নোৱাৰে, আমাক একো কৰিব নোৱাৰে, মোৰ ওপৰত নাকি মানহানিৰ মামলা কৰিব কি কৰিব, আজিলৈকেতো একোৱেই কৰা নাই, সেই মুস্তাফিজুৰ ৰহমান আজি লাষ্ট পৰ্যায়ত জেললৈকে গ'ল। মই এনেকুৱা আচলতে মোৰ বহুত বেছি ভাল লাগিছে, কাৰণ অপৰাধীক অপৰাধী হিচাপত দেখা গৈছে আৰু 14 বছৰীয়া এজনী কিশোৰীৰ লগত ধৰ্ষণ মামলাত গ্ৰেপ্তাৰ হৈ জেলত গৈছে অলৰেডি। এয়া আছিল এগৰাকী ভুক্তভোগী যুৱতী যিয়ে ইউটিউবাৰ, বিতৰ্কিত ইউটিউবাৰ মুস্তাফিজুৰ ৰহমানৰ কবলত পৰিছিল, আৰু এই কবলৰ পৰা যুৱতীগৰাকী কোনোমতে নিজকে ৰক্ষা কৰি ওলাই আহিছিল, আৰু ওলাই অহাৰ পিছত তেওঁ কেইবাটাও গুৰুতৰ অভিযোগ উত্থাপন কৰিছিল মুস্তাফিজুৰ ৰহমানৰ বিৰুদ্ধে। পিছৰ পৰ্যায়ত আমি সংবাদ প্ৰেৰণ কৰাৰ লগতে বা আমি বাতৰি প্ৰচাৰ কৰাৰ লগতে এই যুৱতীগৰাকী গোৱালপাৰা আৰক্ষীয়ে তেওঁ গোচৰ আৰোপ কৰিছিল। গোচৰ আৰোপ কৰাৰ পিছত গোৱালপাৰা আৰক্ষীয়ে মুস্তাফিজুৰ ৰহমানক তেওঁলোকে বিচাৰি ফুৰিছিল, কিন্তু মুস্তাফিজুৰ ৰহমানে কেইবাখনো ৰাজ্য, তেখেতে পলাতক অৱস্থাত আছিল, অজ্ঞাত অৱস্থাত আছিল, যদি কেতিয়াবা দিল্লীত আছিল তেন্তে কেতিয়াবা হাৰিয়ানাত আছিল তেন্তে কেতিয়াবা পাঞ্জাৱত আছিল, কিন্তু শেহতীয়া পৰ্যায়ত এগৰাকী যুৱতীৰ গোচৰৰ ভিত্তিত, নহ'লেও অন্য এগৰাকী কিশোৰী নাবালিকাৰ গোচৰৰ ভিত্তিত অসম আৰক্ষী অৰ্থাৎ গোৱালপাৰা আৰক্ষী শেহতীয়া পৰ্যায়ত গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে বিতৰ্কিত ইউটিউবাৰ, এক প্ৰকাৰে বলৎকাৰী বুলিও ক'লেও ভুল নহ'ব, বলৎকাৰী ইউটিউবাৰ মুস্তাফিজুৰ ৰহমানক।